তোলাৰ পাছত কেতিয়াবা আমি ফটোখনৰ বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিবলগীয়া হয় নাইবা কেতিয়াবা বেকগ্ৰাউণ্ডৰ যেটো কালাৰ থাকে সেই কালাৰটোৰ সলনি আমি কিবা পিকচাৰ দিবলগীয়া হয় তো এনেকৈ ক্ষেত্ৰত আমি ফটোশ্বপ ইউজ কৰোঁ কম্পিউটাৰ ইউজ কৰি এইখিনি কাম কিন্তু আমি যদি মোবাইলত কৰিব বিচাৰো তেতিয়াহলে কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ ইনষ্টল নকৰাকৈ কেৱল এটা আমি ব্ৰাউজাৰ ইউজ কৰি কিনে আমি এই সকলো কামখিনি কৰিব পাৰিম স্বাগতম জনাইছো BNVUnplugৰ আন এটা নতুন ভিডিঅ'লৈকে প্ৰথমতে আমি মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিম আৰু যিকোনো ব্ৰাউজাৰ এটা ওপেন কৰি ইয়াত যেটো আমি গুগল সাৰ্চ পাম তাত আমি সাৰ্চ কৰিব লাগিব বেকগ্ৰাউণ্ড কালাৰ চেঞ্জ বুলি তো বেকগ্ৰাউণ্ড কালাৰ চেঞ্জ বুলি আমি সাৰ্চ কৰাৰ পিছত যেটো আমি প্ৰথম লিংক পাম www.removeimage ৱেবসাইটৰ সেই লিংকটোত আমি ইয়াত সিলেক্ট কৰিম তো সেই লিংকটো সিলেক্ট কৰাৰ পিছত ইয়াত কিছু সময় লোড হ'ব আৰু ইয়াত দিয়া আছে যে চেঞ্জ ইমেজ বেকগ্ৰাউণ্ড ৰিপ্লেস দ্য বেকগ্ৰাউণ্ড অফ এনি ইমেজ ফৰ ফ্ৰী আমি তো ফ্ৰীতে যিকোনো ইমেজ এটাৰ বেকগ্ৰাউণ্ডটো আমি চেঞ্জ কৰিব পাৰোঁ তো ইয়াত তলত দিয়া আছে আমি ফটোখনৰ এনেকুৱা বেকগ্ৰাউণ্ড দিব পাৰোঁ বা এনেকুৱা কালাৰ দিব পাৰোঁ নাইবা আমি কমপ্লিটলি ৰিমুভ কৰি দিব পাৰোঁ তো তাৰে কাৰণে আমি ইয়াত যেটো ফটোৰ আমি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব বিচাৰোঁ সেইটো আমি আপলোড কৰিব লাগিব তো আপলোড ইমেজত আমি ক্লিক কৰিম তো আপলোড ইমেজত ক্লিক কৰাৰ পিছত আমাৰ গ্যালাৰীটো ওপেন হ'ব তো গ্যালাৰীৰ পৰা আমি যিকোনো ফটো এখন সিলেক্ট কৰিম যিখন ফটোৰ আমি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব বিচাৰিছোঁ তাৰপিছত আমি ডানত সিলেক্ট কৰিম তো ডানত সিলেক্ট কৰাৰ পিছত কিছু সময় লোড হ'ব তো এই লোডটো হোৱাৰ কাৰণটো হ'ল যে আমাৰ যিখন ফটো আছে এই ৱেবসাইটৰ সাৰ্ভাৰত সেই ফটোখন ইয়াত আপলোড হ'ব তো আপলোড হোৱাৰ পাছত আমি ইয়াত দুটা অপচন পাম এটা আছে বেকগ্ৰাউণ্ড ইমেজ বুলি আৰু এটা আছে বেকগ্ৰাউণ্ড কালাৰ বুলি যদি আমি বেকগ্ৰাউণ্ড ইমেজৰ পৰা ইয়াত চাব বিচাৰো যে কেনেকুৱা ইমেজ আমি বেকগ্ৰাউণ্ডত দিব বিচাৰো তেতিয়াহলে ইয়াত চাই কিনে আমি সেইটো কালাৰ বা সেইটো ফটো আমি দিব পাৰো আৰু যদি ইয়াৰ পৰা ফটো নালাগে আমি নিজে তোলা ফটোখনে এই ফটোখনৰ বেকগ্ৰাউণ্ড হিচাপে লাগে তেতিয়াহলে আমি সিলেক্ট ফাইলত সিলেক্ট কৰিম আৰু যিখন ফটো আমাক বেকগ্ৰাউণ্ড হিচাপে লাগে সেই ফটোখন এই লিষ্টৰ পৰা আমি চুজ কৰিম তাৰপিছত আমি আকৌ ডানত সিলেক্ট কৰিম তো ডানত সিলেক্ট কৰাৰ পিছত আমাৰ যিখন ফটো আমি মোবাইলত তুলিছো সেইখন ফটোৱে আমি ইয়াৰ বেকগ্ৰাউণ্ড হিচাপে দিব পাৰিম তো আমি ইয়াত বেকগ্ৰাউণ্ড ইমেজৰ দুটা অপচন পালো এটা হ'ল অলৰেডি ইয়াত দিয়া আছে তাৰ পৰা এটা বেকগ্ৰাউণ্ড সিলেক্ট কৰিব পাৰো আৰু আন এটা অপচন হ'ল আমি সিলেক্ট অপচনত যাই কিনে বা চেঞ্জ ফাইলত সিলেক্ট কৰি আমি যিখন বেকগ্ৰাউণ্ড হিচাপে ফটো লাগে সেইখন আমি চুজ কৰিব পাৰো আন এটা অপচন আছে বেকগ্ৰাউণ্ড কালাৰ তো বেকগ্ৰাউণ্ড কালাৰটোত আমি যিকোনো কালাৰ আমি দিব পাৰো ইয়াত যিবিলাক কালাৰ আছে যেটো ভাল লাগে আমি যেটো দিব বিচাৰো সেইটো ইয়াৰ পৰা আমি চুজ কৰিম চুজ কৰাৰ পিছত যদি আমাক এইটো ফটো লাগে তেতিয়াহলে আমি ডাউনলোড ক্লিক কৰিম আৰু যদি এইটো কালাৰ লাগে তেতিয়াহলে এইটো আমি ডাউনলোডত ক্লিক কৰিম সিলেক্ট কৰাৰ পাছত ডাউনলোডত আমি ক্লিক কৰিলো তো ডাউনলোডত ক্লিক কৰাৰ পাছত আমি এখন সাকসেসফুলি ডাউনলোড হৈ গ'ল ডাউনলোড পালো মোবাইলতে তো ইয়াত ডাউনলোড হৈ যোৱাৰ পাছত আমি এটা ইম্পৰ্টেন্ট আমি ইয়াত ফিচাৰ পাওঁ যে শেয়াৰ ইমেজ আমি এইটো ফটো আমি শেয়াৰো কৰিব পাৰো থ্ৰু WhatsApp বা Facebook বা Insta story হিচাপে আমি দিব পাৰাৰ অপচনটো ইয়াত ডাইৰেক্টলি দিয়া আছে তো আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ সহজতে জানিব পাৰিছা যে আমি মোবাইলত কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ ইউজ নকৰাকৈ কেৱল এটা ব্ৰাউজাৰ খুলিয়ে আমি যিকোনো ফটোৰ বেকগ্ৰাউণ্ডটো আমি চেঞ্জ কৰিব পাৰোঁ যদি তোমালোকে মোৰ ভিডিঅ'টোত সহজে বুজিব পাৰিছা যে ফটোৰ বেকগ্ৰাউণ্ড কেনেদৰে চেঞ্জ কৰিব পাৰি তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিলে হ'ল আৰু যদি এনেকুৱা ভিডিঅ' তোমালোকে যদি পাছলৈকে চাব বিচাৰা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো অন কৰিলে হ'ল ধন্যবাদ